কালি মোক কোনোবা এজন কংগ্ৰেছৰ লিডাৰে এটা ভিডিঅ' পঠিয়াই দিলে মোৰ হোৱাটছএপত ভিডিঅ'টো আছিলে আমাৰ বিৰোধী নেতা শ্ৰীযুত আমাৰ কি কয় শইকীয়া ডাঙৰীয়াৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ আমাৰ দেৱব্ৰত দাৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়াৰ এটা ভিডিঅ' মোলৈ পঠিয়াই দিছিলে এজন কংগ্ৰেছী লিডাৰ মই বহুত দেৰিৰ পিছত ভিডিঅ'টো চালোঁ মই বেলেগ কামত ব্যস্ত হৈ আছিলোঁ হঠাতে মই ভিডিঅ'টো চালোঁ ভিডিঅ'টো চাই দেখিলোঁ যে তাত দেৱব শইকীয়াই এটা সাংঘাটিক ধৰণৰ কথা কৈছোঁ মই ভিডিঅ'টো চাই বুজি পালোঁ যে দেৱবত শইকীয়া ডাঙৰীয়াই বিজেপি লৈ যাবলৈ ইচ্ছা প্ৰকাশ কৰিছিলে মন গৈছিলে তেখেতৰ বিজেপি লৈ যাবলৈ ঠিক কৰিছিলে কিন্তু মাকৰ পৰা এটা ফোন আহিলে আৰু মাকে দেৱবত শইকীয়াৰ মাতৃ শ্ৰদ্ধেয় আমাৰ অসমৰ এজন সাংসদ আছিলে গুৱাহাটীৰ মেয়ৰ আছিলে নহয় জানো আৰু কি কয় অসমৰ এগৰাকী মুখ্যমন্ত্ৰীৰ পত্নী শ্ৰীযুতা শইকীয়া ডাঙৰীয়ানী শইকীয়া ডাঙৰীয়ানীয়ে বোলে আমাৰ বিৰোধীসকলৰ আমাৰ লিডাৰ নেতা দেওবট শইকীয়া ডাঙৰীয়াই ফোন কৰিলে যে তই দৰকাৰ হ'লে অকলে থাকিবি কিন্তু কোনোপধ্যে দল সলনি নকৰিবি তেখেতে কৈছে যে মই মাৰ কথাটো ৰাখিব লাগিব বুকুত হাত থৈ কোৱা দেখিলোঁ মাৰ কথাটো ৰাখিব লাগিব গতিকে মই দল সলনি নকৰোঁ তাৰমানে দেৱব শইকীয়া ডাঙৰীয়াই দল সলনি কৰিব খুজিছিলে নেকি আমিতো বেলেগবিলাকৰ নামহে শুনি আছিলোঁ মই নিজে সেইকাৰণে আচৰিত হৈছিলোঁ আৰু আচৰিত হৈ মই কালি সেইকাৰণে সামাজিক মাধ্যমত কৈছিলোঁ ইউ টু ব্ৰোটাছ আপোনালোকে সকলোৱে জানে যে চেক্সপিয়ৰ সেই বিখ্যাত নাটকখন য'ত কৈছে যে ব্ৰোটাছ তয়ো মানে এইটো কৰিবলৈ লৈছ হা মানে সেইবুলি মই এটা কৈছিলোঁ কাৰণ আপোনালোকে সকলোৱে জানে যে এতিয়া ভাৰতবৰ্ষত এজ অৱ ফেচিজিম বা ভাৰতবৰ্ষত ফেচিজিমৰ যুগ চলি আছে আৰু এজ অফ ফেচিজিমৰ আটাইতকৈ ডাঙৰ এটা ৰিফ্লেকশ্যন হ'ল এজ অৱ ডেছপায়াৰ হতাশা আৰু স্ব ঘৃণাৰ সময় হতাশাৰ যুগ বুলি কোৱা হয় আৰু এনেকুৱা ধৰণৰ বাতৰি যেতিয়া লাভ কৰোঁ লিডাৰ অৱ দ্য অপজিশ্যনছ তেখেতে যদি কেনেবাকৈ যদি কয় যে মই মাৰ কাৰণেহে বিজেপি লৈ নগ'লোঁ তেখেত লিডাৰ অৱ দ্য অপজিশ্যন তেতিয়াহ'লে নিশ্চয় এইটো এটা হতাশাৰ খবৰ আৰু সেইকাৰণে মই মোৰ সামাজিক মাধ্যমত কৈছিলোঁ যে এনেকুৱা ধৰণৰ খবৰে মানুহক হতাশ কৰে আমি এনেকুৱা হতাশাৰ খবৰ খুজি সুধিব নোখোজোঁ আমাক লাগে উৎসাহৰ খবৰ আমাক লাগে এই ফেচিষ্ট বিজেপি চৰকাৰখনক সাম্প্ৰদায়িক বিজেপি চৰকাৰখনক অসম ধ্বংসকাৰী ভাৰত ধ্বংসকাৰী এই বিজেপি চৰকাৰখনক কেনেকৈ আমি প্ৰতিৰোধ কৰিব পাৰোঁ তাৰহে খবৰ মইতো এইটো নাজানো মইতো একদম দেৱব্ৰত শইকীয়া ডাঙৰীয়াক বহুত বিশ্বাস কৰিছিলোঁ হা কালি তেখেতৰ ভিডিঅ'টো দেখিহে মই ভাবিলোঁ বা মই বুজিলোঁ যে দেৱব্ৰত শইকীয়া ডাঙৰীয়াই বিজেপিৰ লগত বিজেপি লৈ যাম বুলি কথা পাতিছে এই খবৰটো মই কালি ভিডিঅ'টো দেখিহে কেৱল দেখিলোঁ মইতো দেৱব্ৰত শইকীয়া ডাঙৰীয়াক খুব গহীন গম্ভীৰকৈ থাকে সেইকাৰণে মই ভাবিছিলোঁ যে তেখেত সঁচাকৈ মানে নিশ্চয় তেখেতে মানে বিজেপিলৈ নাযাব কংগ্ৰেছৰ বহুত মানুহ যাব পাৰে উৰুলি পুঙাবিলাক যাব পাৰে কিন্তু গহীন গম্ভীৰ দেৱব্ৰত শইকীয়া ডাঙৰীয়া নাযাব এইবুলিয়ে মই ভাবিছিলোঁ কিন্তু দুৰ্ভাগ্যৰ কথা যে কালি ভিডিঅ'টোত যিটো দেখিলোঁ সেইটোত দেখিলোঁ যে তেখেতেও বিজেপিৰ লগত কথা পাতিছিলে তাৰে ইংগিত ভিডিঅ'টোত আছে নাই বিৰোধী ঐক্যমঞ্চৰ ক্ষতি কেতিয়াও নহয় আমি বিজেপিক হৰুৱাবৰ কাৰণে বদ্ধপৰিকৰ আৰু এজনো যদি মানুহ থাকে যি বিজেপিৰ বিৰোধিতা কৰে তেওঁলোকৰ লগতে আমি বিৰোধী ঐক্যমঞ্চ কৰিবলৈ প্ৰস্তুত এটা কথা আছে দেই হুচি মিনাই কৈ থৈ যোৱা কথা যে গছৰ পাত এখিলা লৰিলেও সেইটোক ৰাইজৰ কামত ব্যৱহাৰ কৰিব লাগে বিৰোধী পক্ষৰ যিবিলাক মানুহ আচলতে বিজেপিৰ বিৰোধী আমি সকলোৰে লগত আছোঁ আৰু এনেকুৱা ধৰণৰ কোনো ঘটনাই আমাৰ বিৰোধী ঐক্যমঞ্চক কেতিয়াও ক্ষতিগ্ৰস্ত নকৰে ধন্যবাদ